হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু স্মাৰ্ট অধ্যয়ন চ' আজি কাৰেণ্ট এফেয়াৰ্চৰ ইম্পৰ্টেণ্ট দহটা কুৱেশ্যন চাই লওঁ ফাৰ্ষ্ট কুৱেশ্যনটো আছে শেহতীয়াকৈ অৰুণাচল প্ৰদেশৰ টাৱাং জিলাত ভাৰত আৰু কোনখন দেশৰ জোৱানৰ মাজত হিংসাত্মক সংঘৰ্ষ হৈছিল আপোনালোকে নিউজত শুনিছিল চাগে এইটো আপোনাৰ ব্ৰেকিং নিউজ হৈ আছিল চ' ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ চাইনাৰ লগত হৈছিল অৰুণাচলৰ টাৱাং জিলাত আপোনাৰ এই সংঘৰ্ষ হৈছিল তাৰ লগতে যিটো প্লেচৰ হৈছিল সেই প্লেচটোৰ নাম হৈছে য়াং চে ৱাই এন জি টি এ চি য় য় য়াং চে নেক্সট কুৱেশ্যন জলবায়ু পৰিৱৰ্তন অভিযান আৰম্ভ কৰা প্ৰথমখন ৰাজ্য কোনখন আছিল এটা শুদ্ধেন চাৰ্ট হৈছে আপোনাৰ তামিলনাডু চৰকাৰে কৰিছে তামিলনাডুৰ চিফ মিনিষ্টাৰ এম কে ষ্টেলিনে কয় যে দুহেজাৰ সত্তৰ চনৰ আগতেই তেওঁলোকে কাৰ্বনটো নিউট্ৰেল কৰিব আৰু মেইন উদ্দেশ্য হ'ল তেওঁলোকৰ গ্ৰীণ এনাৰ্জিটো বঢ়োৱা যেনে আপোনাৰ বেটেৰী গাড়ী হওক তাৰপাছত আপোনাৰ চ'লাৰ এনাৰ্জী হওক এইবোৰ বঢ়াই পেলাই কাৰ্বন ফ্ৰী কৰিব বিচাৰে কাৰণ কাৰ্বনৰ কাৰণে কি হৈছে গ্ল'বেল গ্ল'বেল ৱাৰ্মিং বাঢ়ি গৈছে চ' গ্ল'বেল ৱাৰ্মিং কেতিয়া কমিব যেতিয়া আমি কাৰ্বন ইউজটো কমাই পেলাই গ্ৰীণ এনাৰ্জি বেছিকৈ ইউজ কৰিম নেক্সট কুৱেশ্যন শেহতীয়াকৈ উচ্চতম ন্যায়ালয়ৰ নতুন ন্যায়াধীশ হিচাপে কাক নিযুক্তি দিয়া হৈছে নিউ জাজ ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ দীপাংকৰ দত্ত মনত ৰাখিব যে তেওঁ চীফ জাষ্টিছ নহয় কিন্তু অকল জাজ ছুপ্ৰিম ক'ৰ্টৰ ছ' তেওঁ বম্বে হাই কৰ্টৰ চীফ জাষ্টিছ আছিল চ' তেওঁক প্ৰমোট কৰি পেলাই এতিয়া ছুপ্ৰিম কোৰ্টলৈ অনা হৈছে এজ এ জাজ হিচাপে তেতিয়াহ'লে তেওঁৰ জেগাত এতিয়া কোন থাকিব বম্বে হাই কোৰ্টৰ চীফ জাষ্টিছ চ' বম্বে হাই কৰ্টৰ যি ছিনিয়ৰ জাজ আছিল তেওঁৰ নাম হ'ল সঞ্জয় বিজয় কুমাৰ গংগাপুৰ তেওঁক এতিয়া এই এওঁ পজিশ্যনত টেম্পৰাৰী হিচাপে চিফ জাষ্টিছ বনোৱা হৈছে ছ' এতিয়া সঞ্জয় বিজয় কুমাৰ গংগাপুৰ চিফ জাষ্টিছ হিচাপে থাকিব কিন্তু টেম্প'ৰাৰী যেতিয়ালৈকে পাৰমানেণ্ট নাহে আৰু এটা কথা কৈ থওঁ ছুপ্ৰিম ক'ৰ্টত হায়েষ্ট আপোনাৰ থাৰ্টি ফ'ৰ জাজ থাকিব পাৰে থাৰ্টি থ্ৰী জাজ থাকে প্লাছ ওৱান চিফ জাষ্টিছ হয় চ' ট'টেল থাৰ্টি ফ'ৰ হয় কিন্তু এতিয়া বৰ্তমান টুৱেণ্টি এইটজন আছে থাৰ্টি ফ'ৰলৈকে তেওঁলোক যাব পাৰে মানে আৰু থাৰ্টি থ্ৰী থাকিব জাষ্ট চ' মানে আৰু পাঁচজন জাজ ল'ব পাৰিব কাৰণ একজন চিফ জাষ্টিছ থাকে চ' ট'টেল থাৰ্টি ফ'ৰ হয় নেক্সট কুৱেশ্যন দুহেজাৰ বাইছ চনৰ আই চি চিৰ পুৰুষৰ শ্ৰেষ্ঠ খেলুৱৈ নৱেম্বৰ মাহৰ কোন হৈছে ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ জজ বাটলাৰ আই চি চিয়ে প্ৰত্যেক মাহতে প্লেয়াৰ অৱ দ্য মান্থ ঘোষণা কৰে প্ৰত্যেক মাহতে বেলেগ বেলেগ হয় আৰু এইবাৰ নৱেম্বৰ মাহত এওঁ পাবলৈ সক্ষম হৈছে তেওঁ হ'ল আপোনাৰ ইংলেণ্ডৰ প্লেয়াৰ লগতে টি টুৱেণ্টি ফৰ্মেটৰ ইংলেণ্ডৰ কেপ্টেইনো হয় আৰু আমি যদি ওমেনছৰ চাওঁ ৱমেন্সৰ পাইছে চিদ্ৰা আমিন আৰু তেওঁ পাকিস্তানী প্লেয়াৰ হয় ৰিচেণ্টলি আপোনাৰ আয়াৰলেণ্ডৰ লগত এখন অ'ডিয়াই ছিৰিজ হৈছিলে চ' তাত তেওঁ অকলেই টু ছেভেণ্টি ছেভেন ৰান মাৰিছে এখন খেলত নেক্সট কুৱেশ্যন ইন হুইচ ষ্টেট হেজ দ্য এফৰেষ্ট্ৰেচন প্ৰজেক্ট হেজ বিল লাঞ্চ ৰিচেণ্টলি শেহতীয়াকৈ কোনখন ৰাজ্যত বন বিন্যাস প্ৰকল্প আৰম্ভ কৰা হৈছে মানে আপোনাৰ গছ ৰোৱা আৰম্ভ কৰিছে কেৰেলাত হয় আৰু তেওঁলোকে এটা প্ৰজেক্ট লঞ্চ কৰিছে প্ৰজেক্টটোৰ নাম হ'ল ভানিকৰণ ভি এ এন আই কে এ আৰ এ এন ভানিকাৰণ আৰু এই প্ৰজেক্টৰ আণ্ডাৰত তেওঁলোকে এইট্টি চেভেন ট্ৰাইবেল ৱৰ্কাৰ লৈ পেলাই তিনি হাজাৰ বাঁহগছ ৰুইছে তাৰ লগতে এক হাজাৰ ফল মূলৰ গছ ৰুইছে ইয়াৰ লগতে তেওঁলোকে ৰেইন ৱাটাৰ হাৰ্ভেষ্টিঙো কৰিব নেক্সট কুৱেশ্যন নেপালৰ কাঠমাণ্ডুত আন্তঃৰাষ্ট্ৰীয় পৰ্বত চলচ্চিত্ৰ মহোৎসৱৰ কিমান সংস্কৰণ অনুষ্ঠিত হৈছিল এইবাৰ আপোনাৰ এডিশ্য়নটো আছিলে টুৱেণ্টি ক'ভিড পেণ্ডেমিকৰ কাৰণে দুবছৰৰ মূৰত এই মহোৎসৱ পতা হৈছে আৰু এই মহোৎসৱ আঠ ডিচেম্বৰৰ পৰা বাৰ ডিচেম্বৰলৈ হৈছিল তাৰ লগতে মই আৰু দুটামান ইনফৰ্মেশ্যন আপোনালোকক দি দিছোঁ গোটেই ৱৰ্ল্ডৰ ত্ৰিছখন কাণ্ট্ৰিৰ পৰা ইয়াত ষাঠিখন ফিল্ম দেখুওৱা হৈছিলে তাৰ লগতে য'ত আপোনাৰ দেখুওৱা হৈছিল সেই প্লেচটোৰ নাম হৈছে ৰাষ্ট্ৰীয় ছাবগা গৃহ এণ্ড নেপাল টুৰিজিম ব'ৰ্ড আৰু এইবাৰৰ যি থিম আছিল সেই থিমটোৰ নাম হ'ল আপোনাৰ ছাষ্টেইনেবল ছাবমিট এইটো আপোনাৰ লিখা আছে দেখিব ছাষ্টেইনেবল ছাবমিট এইবাৰ ফিল্ম ফেষ্টিভেল মহোৎসৱৰ থিম আছিলে নেক্সট কুৱেশ্যন শেহতীয়াকৈ কোনটো হিমালয়ৰ ঔষধ উদ্ভিদ আই ইউ চি এন ৰেড তালিকাত অন্তৰ্ভুক্ত হৈছে মেডিচিনেল প্লেণ্ট হয় ইয়াৰ শুদ্ধ এনচাৰ হৈছে আপোনাৰ অল অফ দৱ মানে তিনিওটাই পাইছে ইয়াৰ নামকেইটা হৈছে মেচট্ৰপিছ পেলিটা ফ্ৰিটিলাৰিয়া কিৰহোচা ডেকটিলৰহিজা হাতাগিৰিয়া আৰু আই ইউ চি এনৰ যদি আমি ফুল ফৰ্মটো কওঁ মই লিখি দিছোঁ আপোনালোকক ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অৱ নেচাৰ আৰু ইয়াৰ এষ্টাব্লিছ হৈছিল পাঁচ অক্টোবৰ নাইনটিন ফ'ৰ্টি এইটত আৰু ইয়াৰ হেড কোৱাৰ্টাৰ আছে গ্লেণ্ডত গ্লেণ্ড মানে ছুইজাৰলেণ্ডত আছে নেক্সট কুৱেশ্যন ভাৰতৰ প্ৰথমটো কাৰ্বন নিউট্ৰেল ফাৰ্মৰ শুভাৰম্ভণি ক'ত হ'ল ইয়াৰ শুদ্ধ এন্সাৰটো হৈছে আপোনাৰ কেৰেলাত হৈছে কেৰেলাৰ চিফ মিনিষ্টাৰ পিনাৰাই ভিজায়ানে আলুভাত থকা এচিড ফাৰ্মক ইণ্ডিয়াৰ ফাৰ্ষ্ট কাৰ্বন নিউট্ৰেল ফাৰ্ম হিচাপে ঘোষণা কৰিছে নেক্সট কুৱেশ্যন শেহতীয়াকৈ কোনজন নেতাৰ নামেৰে গোৱা আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰৰ নাম সলনি কৰা হ'ল ইয়াৰ শুদ্ধেঞ্চাৰ্ট হৈছে আপোনাৰ মনোহৰ পাৰিকৰ তেওঁ আগৰ চীফ মিনিষ্টাৰ আছিল গোৱাৰ তাৰ লগতে এইটোও জনাই থওঁ এই এয়াৰপৰ্টটোৰ আপোনাৰ পেছেঞ্জাৰ হেণ্ডেল কেপাচিটি ফ'ৰ্টি ফ'ৰ লেক্স আছিল এনুৱেলী কিন্তু এতিয়া আপোনাৰ বঢ়াই পেলাই ইয়াৰ থ্ৰী ক'ৰলৈকে পাৰিব বুলি কৈছে থ্ৰী ক'ৰ নেক্সট কুৱেশ্যন দুহেজাৰ বাইছ চনৰ হুৰুণ গ্ল'বেল ফাইভ হাণ্ড্ৰেড মূল্যৱান কোম্পানীৰ তালিকাত ভাৰতৰ স্থান কি ইয়াৰ শুদ্ধ এনচাৰ্ট হৈছে আপোনাৰ ভাৰতৰ স্থান এইবাৰ পাছ ইয়াৰ আগত কিন্তু আপোনাৰ ভাৰতৰ ৰেংক আছিল ন নম্বৰ চ' জাম্প কৰিছে ডাইৰেক্ট ফাইবলৈ আৰু আমাৰ ইণ্ডিয়াৰ ট'টেল বিছটা কোম্পানী এই লিষ্টত সোমাইছে তাৰ ভিতৰত আপোনাৰ ৰিলায়েঞ্চ ইণ্ডাষ্ট্ৰীৰ টপত আছে আৰু গোটেই গ্ল'বেল যদি আমি চাওঁ ফাইভ হাণ্ড্ৰেড কোম্পানীৰ ভিতৰত টপত আছে একদম আপোনাৰ ইউ এছ এ তাৰ পাছত আছে আপোনাৰ চাইনা ইউ এছ এৰ টু ছিক্সটিটা কোম্পানী এই তালিকাত আছে চাইনাৰ থাৰ্টি ফাইভটা তাৰ লগত জাপান আছে জাপানৰ টুৱেণ্টি এইটটা তাৰপাছত আপোনাৰ ইউ কে পাইছে টুৱেণ্টি ওৱানটা ইণ্ডিয়া আৰু কানাডাই ট'টেল বি বিছটা বিছটা নাম্বাৰ লৈ পেলাই পাঁচ নম্বৰ স্থানত আছে চ' গোটেই ৱৰ্ল্ডৰ ভিতৰত এপ্পল চবচে আপোনাৰ ভেলুয়েবল কোম্পানী হয় এক নম্বৰত আছে এপ্পল কোম্পানী চ' আজিৰ কুৱেশ্যনখিনি ইমানেই আছিলে ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু যদি কোনোবা নতুনকৈ আহিছে ডেইলি কাৰেণ্ট এফেয়াৰ্চৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব